চাৰিও চাইড বানপানী মেঘ চাই হাগবেও জাগা নাই মেঘ চাই এই জংঘলৰ মাজত হাগবে গেলো যিটো জোকে হেৰিত ধৰে হাগুঙীয়া টোপলা বান্ধি লৈ থাকোঁ এতিয়া উপায় নহয় হৈছে মোৰ হাউটো কোন উৰে উৰে আহি আছে মেঘ চাই কোন এক চপৰা মাৰো নোজো ঐ বুঢ়া হ'ব নে তই তলত জলদি জলদি বাবা মোক কি চিনি পোৱা নাই ৰ মেঘ চাইটোক ওচৰত যাই চাওঁ কোন তই আইৰণ দাদা দেখোন আইৰণ দাদা মই তোৰ কিন্তু বৰ ফেন এটা কথা কৈছোঁ এই থত দাদিৰ কি খবৰ নো ক'ত আছে সি তাৰ বডিটো সৰিল নে বাপু কম পেটলা নাছিল সি এতিয়া কি বডি সৰিছে নে নাই সি নাই এপাহ সি গেলা চেলা খাই ক'ত পৰি থাকে আইৰণ দাদা তাৰ হাতটো আনি দিব পাৰিবি নে মোৰ কাম এটা আছিলে কি কাম আপা ই আমাৰ ঘৰত দৰ্জা খিৰিকী বেয়া আছে তাতে গজাল মাৰিব লাগে এই হাতটো গুটি মোৰ তাৰ হাতুৰি ডেংবে তোৰ দম আছে কি দাং বেনৰ মোৰ কি হাত বল নাই বুলি ভাবিছে নেকি শক্তি কিন্তু মোৰো আছে পাও ইয়াতে লোকেলিটি দিশা কথা নকবি মুণ্ডে ছিঙিয়ে বহি জানো গম পাই যাবি তোৰ লাগবে ৰিচি আছে নে মেক্স তো হেৰিটো হ'ল কৰিছোঁ তোৰ যিটো দম আছে হ'ল কওঁ হাউচিয়াত ই কেনে কৰে কবি ভাল বলছোতো আজি মেক চাই তেনে ক'ৰবাত পৰবি গম পাবি আইৰণ দাদা মোক মাফ কৰি দি মোৰ হাগাৰ হেৰিত কি ওলাই গৈছে মই নিজে গম নাপাওঁ মোক মাফ কৰি দি আইৰণ দাদা মোক মাফ কৰি দি